এই স্কিল সেন্টারবিলাক গাঁৱৰ ভিতৰুৱা অঞ্চলবিলাকত অনুষ্ঠিত কৰা হৈছে। ভাৰতবৰ্ষত স্বাধীনতাৰ পিছত এক বছৰ পিছত চাইনাই স্বাধীনতা লাভ কৰিছে আৰু বিকাশৰ যাত্ৰা আমাৰ ইয়াতে 5 তাৰিখে আৰম্ভ হ'ব দৰং জিলাত। সিদিনা আপোনালোকে গম পাব যে দৰং জিলাত কিমানখিনি উন্নয়ন হৈছে। আজি দুটা ঠাইত মই শ্ৰী শ্ৰী মহাপ্ৰভু জগন্নাথৰ শ্ৰী শ্ৰী মহাপ্ৰভু জগন্নাথ স্কিল ডেভেলপমেণ্ট আৰু কমিউনিটি হল দুটা ঠাইত আজি আগশিলা স্থাপন কৰিলোঁ আৰু অন্য ঠাইত মই বক্তৃতা দিয়াই নাই, অলপ এক্সুৱেলি কথা কৈছোঁ। এইখিনিত আহি পেলাই আমাৰ MLA ডাঙৰীয়াই ক'লে যে এইখন স্কুলৰ বোলে তেখেত পঢ়িছিল, তেখেতৰ এইখন স্কুলৰ প্ৰাক্তন ছাত্ৰ। আমি নাম কঢ়িয়াই আনিছিল এটা সময়ত কলেজ স্কুল আজি বহুত ডাঙৰ আছিল। গতিকে স্কুলখনত এনেকুৱা এটা অৱস্থা হ'ল যে তাত আজি স্কুলখনৰ নাম অন্তৰ ছাত্ৰ ছাত্ৰী তাত আজি কিন্তু আমাৰ আমি যেতিয়া আগতে চিট পৰীক্ষা দিছিলোঁ 1 নম্বৰৰ ভিতৰত তাতে যদি 5 নম্বৰ পতা যায় তাত চিট নাপায় এনেকুৱা আছে স্কুল। এতিয়াতো কলেজ স্কুলত যোনে পঢ়িব যায় স্কিল সেন্টারবিলাক গাঁৱৰ ভিতৰুৱা অঞ্চলবিলাকত অনুষ্ঠিত কৰা হৈছে। ভাৰতবৰ্ষত স্বাধীনতাৰ পিছত এক বছৰ পিছত চাইনাই স্বাধীনতা লাভ কৰিছে আৰু বিকাশৰ যাত্ৰা আমাৰ ইয়াতে 5 তাৰিখে আৰম্ভ হ'ব দৰং জিলাত। সিদিনা আপোনালোকে গম পাব যে দৰং জিলাত কিমানখিনি উন্নয়ন হৈছে। আজি দুটা ঠাইত মই শ্ৰী শ্ৰী মহাপ্ৰভু জগন্নাথৰ শ্ৰী শ্ৰী মহাপ্ৰভু জগন্নাথ স্কিল ডেভেলপমেণ্ট আৰু কমিউনিটি হল দুটা ঠাইত আজি আগশিলা স্থাপন কৰিলোঁ আৰু অন্য ঠাইত মই বক্তৃতা দিয়াই নাই, অলপ এক্সুৱেলি 2 মিনিট কথা কৈছোঁ। এইখিনিত আহি পেলাই আমাৰ MLA ডাঙৰীয়াই ক'লে যে এইখন স্কুলৰ বোলে তেখেত পঢ়িছিল, তেখেতৰ এইখন স্কুলৰ প্ৰাক্তন ছাত্ৰ। আমি নাম কঢ়িয়াই আনিছিল এটা সময়ত কলেজ স্কুল আজি বহুত ডাঙৰ আছিল। গতিকে স্কুলখনত আজি এনেকুৱা এটা অৱস্থা হ'ল যে তাত আজি স্কুলখনৰ নাম অন্তৰ ছাত্ৰ ছাত্ৰী তাত আজি কিন্তু আমাৰ আমি যেতিয়া আগতে চিট পৰীক্ষা দিছিলোঁ 1 নম্বৰৰ ভিতৰত তাতে যদি 5 নম্বৰ পতা যায় তাত চিট নাপায় এনেকুৱা আছে স্কুল। এতিয়াতো কলেজ স্কুলত যোনে পঢ়িব যায়